মই মৃত্যুদিনালৈকে এইকাৰণে মনত ৰাখিম যিখন মই প্ৰথম মেগা চিৰিয়েল কৰিছিলোঁ দমন সেইখনতো আপোনালোকে বহুত মোক সহায় সহযোগিতা দিছে মৰম দিছে আজিও পহৰা নাই নেক্সট মই নন্দিনীখন কৰিছিলোঁ সেইখনতো আপোনালোকে মোক বহুত বেছি মৰম দিছে তাৰপিছত মই কৰিছিলোঁ সপোন সপোনখনত এটা অলপ অদ্ভুত টাইপ কৰিছিলোঁ য'ত নেকি মই মাজতে অলপ নেগেটিভ হৈ যায় তথাপিও আপোনালোকে মোক চাইছে আৰু ইমান মৰম দিছে আৰু বৰ্তমান কৃষ্ণ সাক্ষী চলি আছে এতিয়াও আপোনালোকে ইমান মৰম দিছে সহায় দিছে মই সদায় চেষ্টা কৰিম মই কথা দিছোঁ জীৱনত কোনোদিন মই ফাঁকি নিদিওঁ অভিনয়ৰ ক্ষেত্ৰতে হওক যিকোনো ক্ষেত্ৰত সদায় মই ভালকৈ চেষ্টা কৰিম আপোনালোকে সদায় কৰি মোক আশীৰ্বাদ কৰিব থেংক ইউ সমূহ অসমবাসী ৰাইজলৈ ৰঙালী বিহুৰ ওলগ জনাইছোঁ সকলোৰে ভাল হওক ৰঙেৰে উপলব্ধি হৈ পৰক সকলোৰে মন প্ৰাণ উচি পৰক আপোনালোকে ইমান মৰম দিছে আমি কৃষ্ণসাক্ষীৰ পৰিয়ালৰ তৰফৰ পৰা আপোনালোকক পুনৰাই ধন্যবাদ দিছোঁ আপোনালোকৰ আশীৰ্বাদৰ বাবে আপোনালোকৰ মৰমৰ বাবেই কৃষ্ণসাক্ষীৰ আকৌ আমি নতুনকৈ শ্বুটিং আৰম্ভ কৰিছোঁ এয়া আমি শ্বুটিং লোকেশ্যনত আকৌ আহিছোঁ 20 তাৰিখে আমাৰ শ্বুটিঙৰ পেকআপ ফাইনেল পেকআপ আপোনালোকৰ বাবে আমি আকৌ শ্বুটিঙলৈ আহিবলগীয়া হৈছে এনেধৰণে আমাক আপোনালোকে আশীৰ্বাদ মৰমেৰে ভৰাই ৰাখিব পুনৰাই ধন্যবাদ জনাইছোঁ